মই যদি দেখি আছো পিছদিনা কাৰ যিটো আন্দোলন আছে সেই টাইমৰ পৰা আজি আছোৱে তেখেতৰ এজন প্ৰতিনিধি আমাৰ কি নাম প্ৰেচিডেণ্ট যে পাৰ্টীৰ হা লুৰিণজ্যোতিৰ মানুহ এজন প্ৰতিনিধি যে আছোৰ প্ৰতিনিধি নাই হেড আছিল আমাৰ সৌন্দৰ্যভট্টাচাৰ্যটো এডভাইজাৰ উপদেষ্টা বোলে সি তো চিফ আছিল এই মানুহজন পলিটিক্স নামাৰ পিছত গোটেই অসমত কেন্দ্ৰীয় দিয়াৰ পিছত নিজৰ চিত্ৰ বচাব নোৱাৰিলে এইটো বুজা যায় আছোৰ সেই বেচ যিটো আগত আছিল সেইটো নাই এতিয়া আছোৱে কোনো না কোনো লাইনে ডক্টৰ হেমন্ত বিশ্ব শৰ্মা চাহাবক হাতত ধৰি গুৰিত ধৰি যেনেই নি হওক নিজক চিন্তা কৰিব লাগিব আৰু সেইটো কাৰণে সিসকলে সেই কৌশলটো কৰি আছে এনে সিহঁতৰ আৱাজৰ ওপৰত আজি অসমৰ মানুহবিলাকে কোনো ৰিচপন্স নিদিয়ে ঠিক আছে মই যদি দেখি আছোঁ পিছদিনা কাৰ যিটো আন্দোলন আছে সেই টাইমৰ পৰা আজি আছোৱে তেখেতৰ এজন প্ৰতিনিধি আমাৰ কি নাম প্ৰেচিডেণ্ট যে পাৰ্টীৰ হা লুৰিণজ্যোতিৰ মানুহ এজন প্ৰতিনিধি যে আছোৰ প্ৰতিনিধি নাই হেড আছিল আমাৰ সৌন্দৰ্যভট্টাচাৰ্যটো এডভাইজাৰ উপদেষ্টা বোলে সি তো চিফ আছিল এই মানুহজন পলিটিক্সত নামাৰ পিছত গোটেই অসমত কেন্দ্ৰীয় দিয়াৰ পিছত নিজৰ চিত্ৰ বচাব নোৱাৰিলে এইটো বুজা যায় আছোৰ সেই বেচ যিটো আগত আছিল সেইটো নাই এতিয়া আছোৱে কোনো না কোনো লাইনে ডক্টৰ হেমন্ত বিশ্ব শৰ্মা চাহাবক হাতত ধৰি গুৰিত ধৰি যেনেই নি হওক নিজক চিন্তা কৰিব লাগিব আৰু সেইটো কাৰণে সিসকলে সেই কৌশলটো কৰি আছে এনে সিসকলৰ আৱাজৰ ওপৰত আজি অসমৰ মানুহবিলাকে কোনো ৰিচপন্স নিদিয়ে ঠিক আছে মই যদি দেখি আছোঁ পিছদিনা কাৰ যিটো আন্দোলন আছে সেই টাইমৰ পৰা আজি আছোৱে তেখেতৰ এজন প্ৰতিনিধি আমাৰ কি নাম প্ৰেচিডেণ্ট যে পাৰ্টীৰ হা লুৰিণজ্যোতিৰ মানুহ এজন প্ৰতিনিধি যে আছোৰ প্ৰতিনিধি নাই হেড আছিল আমাৰ সৌন্দৰ্যভট্টাচাৰ্যটো এডভাইজাৰ উপদেষ্টা বোলে সি তো চিফ আছিল এই মানুহজন পলিটিক্সত নামাৰ পিছত গোটেই অসমত কেন্দ্ৰীয় দিয়াৰ পিছত নিজৰ চিত্ৰ বচাব নোৱাৰিলে এইটো বুজা যায় আছোৰ সেই বেচ যিটো আগত আছিল সেইটো নাই এতিয়া আছোৱে কোনো না কোনো লাইনে ডক্টৰ হেমন্ত বিশ্ব শৰ্মা চাহাবক হাতত ধৰি গুৰিত ধৰি যেনেই নি হওক নিজক চিন্তা কৰিব লাগিব আৰু সেইটো কাৰণে সিসকলে সেই কৌশলটো কৰি আছে এনে সিসকলৰ আৱাজৰ ওপৰত আজি অসমৰ মানুহবিলাকে কোনো ৰিচপন্স নিদিয়ে ঠিক আছে।